অসমত সেউজ ইন্ধন বিকাশৰ ক্ষেত্ৰত নতুন পদক্ষেপ ৰাজ্য চৰকাৰৰ। জীৱাশ্ম ইন্ধনৰ পৰিৱৰ্তে সেউজ ইন্ধনৰ সন্ধানত গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে ৰাজ্য চৰকাৰে। সেউজ ইন্ধন বা গ্ৰীণ অইলৰ উৎপাদনৰ বাবে দেশৰ আগশাৰী তেল শোধন তথা শক্তি কোম্পানী ৰিলায়েন্সৰ সৈতে বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰিবলৈ আগবাঢ়িছে ৰাজ্য চৰকাৰ। ৰিলায়েন্সৰ সৈতে বুজাবুজিৰ চুক্তি স্বাক্ষৰৰ প্ৰস্তাৱত দেওবাৰে অনুমোদন জনালে ৰাজ্য চৰকাৰৰ কেবিনেটে। এই অনুসৰি ৰিলায়েন্স বায়ো এনাৰ্জিৰ সৈতে চুক্তি স্বাক্ষৰ কৰিব ৰাজ্য চৰকাৰে। অসমত কম্প্ৰেছ বায়ো গেছ ছেক্টৰৰ বিকাশ বা উদ্যোগ স্থাপনৰ বাবে চুক্তিৰ প্ৰস্তাৱত কেবিনেটে জনালে অনুমোদন। এই চুক্তি অনুসৰি অসমৰ বাবে বায়ো গেছ আৰু ইন্ধন প্ৰকল্প স্থাপনৰ সম্ভাৱনীয়তা অধ্যয়ন কৰিব ৰিলায়েন্সে। মুখ্যমন্ত্ৰীয়ে কয় যে নেপিয়েৰ ঘাঁহ বা একেধৰণৰ সামগ্ৰীৰে জৈৱ ইন্ধন উৎপাদনৰ সুচলতাৰ অধ্যয়ন কৰিব ৰিলায়েন্সে। ৰিলায়েন্স বায়ো এনাৰ্জিৰ লগত অসমত কম্প্ৰেছ বায়'গেছ ছেক্টৰ নিৰ্মাণ কৰিবৰ বাবে বা এটা তাৰ উদ্যোগ গঢ়ি তোলাৰ বাবে বায়'গেছৰ ওপৰত বা বায়' ৰিফাইনেৰী আদি নিৰ্মাণ কৰিব পাৰে তাৰ বাবে আমি আজি এখন মেম'ৰেণ্ডাম অৱ আণ্ডাৰষ্টেণ্ডিং কেবিনেটে অনুমোদন কৰে আৰু পৰৱৰ্তী সময়ত এই মেম'ৰেণ্ডাম অৱ আণ্ডাৰষ্টেণ্ডিঙৰ ওপৰত ভিত্তি কৰি অসমত কি ধৰণে ৰিলায়েন্সে ফচিল ফুৱেলৰ জেগাত অৰ্থাৎ মাটিৰ তলৰ পৰা ওলোৱা তেলৰ পৰিৱৰ্তে গ্ৰীণ অইল নেপিয়াৰ আদি গ্ৰাছৰ জৰিয়তে গ্ৰীণ অইল বা গ্ৰীণ এনাৰ্জি তেওঁলোকে নিৰ্মাণ কৰিব বা তেওঁলোকে উৎপাদন কৰিব সেই দিশত আমি অধ্যয়ন আদি কৰাৰ বাবে আৰু অসমত কিমান সম্ভাৱনীয়তা আছে তাৰ এটা লেখালেখ উলিয়াবৰ বাবে আমি ৰিলায়েন্সৰ লগত এখন মেম'ৰেণ্ডাম অৱ আণ্ডাৰষ্টেণ্ডিং কৰিব খুজিছো যিখন আজি কেবিনেটে অনুমোদন দিয়ে। উল্লেখযোগ্য যে দেশৰ সৰ্ববৃহৎ ঔদ্যোগিক প্ৰতিষ্ঠান ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে সেউজ শক্তি বা গ্ৰীণ এনাৰ্জি আৰু সেউজ ইন্ধন বা গ্ৰীণ অইলৰ উৎপাদনৰ বাবে জামনগৰত স্থাপন কৰিছে ধীৰুভাই আম্বানী সেউজ শক্তি গিগা উৎপাদন কমপ্লেক্স। ৰিলায়েন্সে সেউজ শক্তিৰ বিকাশ আৰু উৎপাদনৰ বাবে 75,000 কোটি টকা বিনিয়োগৰ পৰিকল্পনা কৰিছে। জামনগৰত আৰম্ভ কৰা প্ৰকল্পত অত্যাধুনিক প্ৰযুক্তিৰে সৌৰ শক্তিৰ উৎপাদন কৰি ছোলাৰ ফটোভল্টেইক মডিউল বৈদ্যুতিক বেটাৰী আদি উৎপাদনৰ আঁচনি লৈছে ৰিলায়েন্সে। ইমানেই নহয়, 2025 চনৰ ভিতৰত মেগাৱাট পৰ্যায়ৰ ছোডিয়াম আয়ন বেটাৰী আৰু 2026 চনৰ ভিতৰত 50 মেগাৱাট পৰ্যায়ৰ লিথিয়াম আয়ন বেটাৰী উৎপাদনৰ কাম আৰম্ভ কৰিছে। একে সময়তে 2030 চনৰ ভিতৰত 100 গিগাৱাটৰ পুনৰ নবীকৰণ শক্তি উৎপাদনৰ বাবে কাম কৰি আছে ৰিলায়েন্সে। সেউজ শক্তিৰ ক্ষেত্ৰত কোম্পানীটোৰ এনে অভিলাষী কৰ্মৰাজিৰ বাবে ৰিলায়েন্সৰ সৈতে চুক্তি স্বাক্ষৰিত কৰিবলৈ আগবাঢ়িছে ৰাজ্য চৰকাৰ। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।